চৌদিশে কেবল মৃত্যু, ইতিহাসৰ আটাইতকৈ ডাঙৰ ভূমিকম্প, নিহতৰ সংখ্যা 4,000 অতিক্ৰম, 25,000লৈ মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা, বহু লোক এতিয়াও আবদ্ধ ধ্বংসস্তূপত, প্ৰকৃতিৰ ৰোষত পৰিছে তুৰ্কী চহৰ, সোমবাৰে তুৰ্কী আৰু ছিৰিয়াত হোৱা শক্তিশালী ভূমিকম্পত নিহতৰ সংখ্যা 4,000 অতিক্ৰম কৰিছে। বৰ্তমানলৈ কেৱল তুৰ্কীতে 2,379 লোক নিহত হৈছে। ছিৰিয়াত নিহতৰ সংখ্যা হৈছে 1,444। আন্তৰ্জাতিক সংবাদ মাধ্যমসমূহৰ শেহতীয়া বাতৰিত প্ৰকাশ পোৱা তথ্যসমূহে নিহতৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা প্ৰকট কৰি তুলিছে। তুৰ্কীৰ দুৰ্যোগ আৰু জৰুৰীকালীন ব্যৱস্থাপনা কৰ্তৃপক্ষ জনাইছে যে ভূমিকম্পত এতিয়ালৈ 2,379 লোক নিহত হৈছে, 14,483 লোক আহত হৈছে। দেশখনত কমেও 5,600টা বৃহৎ অট্টালিকা খহি পৰিছে। আনহাতে উত্তৰ ছিৰিয়াত হোৱা ভূমিকম্পত বৰ্তমানলৈকে 1,444 লোক নিহত হৈছে। দেশখনত 3,500ৰো অধিক লোক আহত হৈছে। বিশ্ব স্বাস্থ্য সংস্থাই সতৰ্ক কৰি দিছে যে তুৰ্কী আৰু ছিৰিয়াত মৃত্যুৰ সংখ্যা যথেষ্ট বৃদ্ধি হ'ব পাৰে। ছিৰিয়া আৰু তুৰস্কত সোমবাৰে পুৱতি নিশা 7.8 প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গৈছিল। পুনৰ সোমবাৰে আবেলি তুৰস্কত 7.6 প্ৰাবল্যৰ আন এটা ভূমিকম্পই জোকাৰি যায়। তৃতীয়টো ভূমিকম্প আছিল 6.0 প্ৰাবল্য আৰু চতুৰ্থটো জোকাৰণি আছিল 5.6 প্ৰাবল্য। তুৰ্কীৰ দুৰ্যোগ আৰু জৰুৰীকালীন ব্যৱস্থাপনা কৰ্তৃপক্ষৰ মুৰব্বী ইউনুছ ইজাৰে জনায় যে দুয়োটা ভূমিকম্পৰ পিছত 243টা আফটাৰ শ্বক হৈছে। ক্ষতিগ্ৰস্ত অঞ্চলসমূহত 16,400 উদ্ধাৰকাৰী কৰ্মীয়ে কাম কৰি আছে। বৰ্তমানেও অনুসন্ধান তথা উদ্ধাৰ অভিযান অব্যাহত আছে বুলি কৰ্তৃপক্ষই সদৰি কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।